DME paramedical 2022 and 2023 বাবে এপ্লিকেশন ফর্মখন কোড গৈ জমা দিব লাগিব বহুতে হুদি বেছে বা জানিব বিচাৰি আছে লাষ্ট মই দিনি সারি তেমন ভিডিও দিছিলোঁ DME paramedical 2022 and 2023 ওপৰত কেনেকুৱা ধৰণে তোমালোকে এপ্লিকেশন ফর্মখন ফিল আপ কৰিব লাগে আৰু অফিচিয়েল ওয়েবসাইটৰ পৰা তোমালোকে কেনেকুৱা ধৰণে এপ্লিকেশন ফর্মখন অৰ্থাৎ ডাউনলোড কৰিব পাৰা সো সেই বিষয়ে তোমালোকে জানি লব বা যিখিনি আছে চাই লব পাৰা সো এতিয়া বহুতে সুধিব পাৰে অফিচিয়েল ওয়েবসাইটৰ পৰা কিয় ডাউনলোড কৰিব লাগে বা আমাক কিয় ডাউনলোড কৰাটো প্ৰয়োজনীয় যিবিলাক নাজানে কওঁ দিওঁ তোমালোকে লাষ্ট কিছুমান ধৰা মোক স্ক্রিনশ্বট শ্বেয়াৰ কৰিছে লাইক যিবিলাক হোৱাটছএপ গ্ৰুপত আছে তেওঁলোকে বাৰে বাৰে মোক কিছুমান স্ক্ৰীনশ্বট দিছে যিবিলাক স্ক্ৰীনশ্বটত ৱাটাৰমাৰ্ক আছে এতিয়া বহুতে নাজানিব পাৰে যে ৱাটাৰমাৰ্ক কি ৱাটাৰমাৰ্ক মানে ফৰ এক্সাম্পল ধৰি লওক মোৰ ইউটিউব চেনেলৰ লগটো তাত লগাই দিছোঁ বা মোৰ নাম দিছোঁ ইজ www.xyz.com বা এনেকুৱা ধৰণে ওপৰত তলত বা মাজত য'তে নহওক ৱাটাৰমাৰ্ক আছে সো সেই ৱাটাৰমাৰ্কটো থাকিলে তোমালোকৰ এটা বেড ইম্পেক্ট পৰে বা তেনেকুৱা আৰু সো জানিবাই ৱাটাৰমাৰ্কটো থাকিলে সিমান এটা পৰিষ্কাৰ নহয় বা তোমালোকৰ নাম যদি এটা চিনি নাপায় কিবা কাৰণত তোমালোকক সেইটো ইমান চাই নাথাকে আৰু যে নামটো কি লিখিছে সেইকাৰণে আৰু সো তোমালোকে অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰি ল'বা যিবিলাক অৰ্থাৎ বৰ্তমানলৈ ডাউনলোড কৰা নাই বা ডাউনলোড কৰিছা যদিও কৰি ল'বা মই সেইটো ভিডিঅ'ৰ লিংক বা যিখিনিকে ডাউনলোড কৰিব লাগে সেইটো প্ৰচেছৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি দিম সেই ভিডিঅ'টোৰ পৰা চাই তোমালোকে ইচ্ছা কৰিলে ডাউনলোড কৰিব পাৰা আৰু যদি ইচ্ছা নাই বোলে মই এনেকৈ দিম দি থৈ আহিবা মোৰ একো নাই জাষ্ট মই চিকিউৰিটি পাৰ্পাছৰ বাবে কৈছোঁ ফৰ এক্সাম্পল ৰুলে তোমালোকে এপ্লিকেশ্যন ফৰ্মখন জমা দিলা কিবা কাৰণত তোমালোকৰ এডমিশ্যনটো হ'ব লগা আছিল ভাল পাৰ্চেণ্টেজ আছিল কিন্তু তথাপিও যদি ৱাটাৰমাৰ্কটোৰ কাৰণে তোমালোকৰ নামটো এডমিশ্যন পালাই যদি নামটো ফৰ এক্সাম্পল মোৰ নাম বিকাশটো বিটো মোৰ যায় পি হৈ যায় বা চিনি নাপোৱাৰ ফলত টাইপিং মিষ্টেক হৈ যায় সেইবিলাক সুধৰণে কৰাত বহুত প্ৰব্লেম হয় চ' সেইবাবে তোমালোকে সেইটো ভুল নকৰিবা মই ৰেকমেণ্ড দিছোঁ তোমালোকক কাৰণ এইবিলাক বস্তু বহুতেই পাছত প্ৰব্লেম পায় যাতে তোমালোকে এই অসুবিধাটো নপৰা সেইবাবে মই আগতে কৈছোঁ চ' এতিয়া বহুতে সুধি আছে যে DME পেৰামেডিকেলত এপ্লিকেশ্যন ফৰ্মখন ক'ত গৈ জমা দিব লাগিব বেচিকেলি এপ্লিকেশ্যন ফৰ্ম যিখন আছে তোমালোকৰ সেইখন ভালদৰে ফিল আপ কৰিলা ফিল আপ কৰাৰ পিছত মই লাষ্ট ভিডিঅ'টো কৈছিলোঁ খামৰ ভিতৰত ভৰাব লাগিব খামৰ ভিতৰত কেনেকুৱা ধৰণে লিখিব লাগিব কি লিখিব লাগিব সেইখিনি মই এটা নেক্সট ভিডিঅ'ত কৈ দিম চ' এতিয়া ক'ত গৈ জমা দিব লাগিব বহুতে এইটো জানিব বিচাৰি আছে বহুতে ভাবি আছে যে DME বা SSC উচ্চত গৈ জমা দিব লাগিব তেনেকুৱা নহয় তোমালোকৰ নিয়াৰেষ্ট মানে তোমালোকৰ যিখন ওচৰৰ মেডিকেল কলেজ আছে ফৰ এক্সাম্পল মোৰ ঘৰ নলবাৰী নলবাৰীৰ একেবাৰে ওচৰত যদি ক'বলৈ যাওঁ GMC পৰে আৰু বৰপেটাত আছে যিখন ফকিৰুদ্দিন আলী আহমেদ সেইখন পৰে চ' এতিয়া যদি মই জমা দিব যাওঁ মোৰ কেছত মই উদাহৰণ দিছোঁ চ' মই গুৱাহাটীত যাম বা GMCত যাম কাৰণ GMCত মই অহা যোৱাটো সুচল ব্যৱস্থা আছে বা তেনেকুৱা ধৰণে যোৱাটোৱে বেছি সমানে লাগে বা এনেকুৱাটো আৰু চ' সেইবাবে তোমালোকে চাবা ফৰ এক্সাম্পল তোমালোকে তেজপুৰত আছা চ' তোমালোকে তেজপুৰ মেডিকেল কলেজত দিবা এনেকুৱা নহয় যে মই GMCত দিবলৈ যাম যিখন নিয়াৰেষ্ট মেডিকেল কলেজ আছে তাত গৈ জমা দিব লাগিব এতিয়া বহুতে সুধিব পাৰে কোনটো ডিপাৰ্টমেণ্টত দিব লাগিব ডিপাৰ্টমেণ্ট থাকে মেডিকেলৰ চ' তাৰে এটা ড্ৰপ বক্স থাকে প্ৰত্যেকখন মেডিকেল কলেজতে এটা ড্ৰপ বক্স থাকে সেই ড্ৰপ বক্সত গৈ তোমালোকে জমা দিব লাগিব ড্ৰপ বক্সবিলাক তাত থাকে যে এইটো ড্ৰপ বক্স চ' যিবিলাকে BSc অপ্টমেট্ৰিক কোৰ্চৰ বাবে তোমালোকে এপ্লাই কৰিছিলা তাতে তোমালোকে ড্ৰপ বক্সত গৈ খামৰ ভিতৰত ভৰাই দি থৈ আহিব লাগে চ' ইয়াতে তোমালোকৰ ছেম ড্ৰপ বক্সত গৈ তোমালোকে জমা দিব লাগিব ড্ৰপ বক্স আছে GMCৰ কেম্পাছত গৈছে বা তাতে ড্ৰপ বক্স পাই যাবা চ' সেইবাবে আৰু আজিলৈ মানে যদিহে কাৰোবাৰ আৰু কিবা ডাউট আছে তোমালোকে কমেণ্ট কৰি সুধিব পাৰা তোমালোকৰ কমেণ্টৰ ওপৰত দিবলৈ বা সেইটো কমেণ্টৰ ওপৰত এটা ভিডিঅ' কৰাবলৈ সম্পূৰ্ণৰূপে চেষ্টা কৰিম জয় আই অসম।